हेलो व्यूवर्स एक्सप्लोर के केसिले आपनालोक स्वागतम जनाइसु। तो मैं बर्तमान आसो इटा गुवाहाटीत आरो मैं होय गल जुवाकाली नय परखि आहिलो मैं गुवाहाटी आरो जेहेतु लकडाउन खुलिसे माने अनलॉक प्रक्रिया शुरू होइसे। सो इटा मैं बर्तमान गुवाहाटी आहि गलो। घर थाकि थाकि आमन लागि गल माने घर बहुत एक्सप्लोर करिलु, ভাল ভাল জায়গা গলো, আপোনালোকে যাতে চাইছে সাগে। सो इटा আজি ভাবিলু কত যাও, আজি মানে যেহেতু হুনকালে ৰাতিবা উঠিলু। सो इटा প্ল্যান কৰিছো এটা ধুনিয়া জায়গাত যাম, দাদা এজনে ইনভাইট কৰিছে। सो आमी फ्रेंड तीनटा एटा जगत जाम, धुनिया वेन्यू लई जाम। सो नको इटा बेसिके कोट जाम कोट ना जाओ नको। सो लेट्स गो देन, रास्ता देखाम आपना लोग काम लो लियो कि चली आसे ना रूपे एखन ल सीधा सीधा उमानंद थ्रुए उमानंद थ्रुए जाए मानने रजनी लग हेलो गाइस। सो बर्तमान आम इतना रोपवेर अफिस टिकेट काउंटार। सो बर्तमान इफाले आमार कैश ऑन टिकेट लैसे इफाले और टिकेट लै पे तीन आम तीन आँ मैं बर्तमान कैश ऑन दा मैं और विद्युत। सो आज रोपवे ट्राई करें फर्स्ट टाइम जीवन में क्या है, गुड लाक दियक और न सबे। सो विद्युत से हाय कैश ऑन दा। सो टिकेट ललो इतना बर्तमान कैश ऑन दा टिकेट लगे इतना आम तीन रोपवे तो आहिले ना इतना रोपवे न इतना अलग इंतजार करी अपने लोग लो जाम रोपवे देखा बोले। सो लेट्स गो। सो बर्तमान आमार चेकिंग होई गल आरो चेकिंगर पिसोर एतिया आमी भितर थमाय आसु एटर अफिस काइंड अफ थिंग आरो लिफ्टर उठाबो तार पिसोर लई जाबो अलग घुरिबो लागे लिफ्टर उठिबो लागे फाले अलग मा एतिया तो मानु खाली आसे जेहेतु माने बेसी टाइम हुआ नाय नटा बाजिसे हे আমি সোনকালে আহি গলো। সো খালি খালি ইমানো খালি নহয় মানে আহি আছে মানুহ এফালে কেশবদা আহি আছে পুরা জলদি জলদি উঠিব লাগে বলি। একচুয়ালি আমাক মানে মাটি আছে তিনটা মানুহ লাগে। সো আমাক মাটি আছে জলদিকে তো জীবনত ফার্স্ট টাইম রোপে উঠিব আহিলু কিন্তু তিনটা মানুহ লাগিছিল মানে তো আমি লড়া লড়িকে আমাক সুমুয়াই দিলে ভিতর কিন্তু মানে অলরেডি রোপেটো গুছি গল আর তো আমি বর্তমান রখি আছো তো এফালে রোপেটো গুছি গল আর এতিয়া আমি রখিব লগা হল দিতে অল্প সময় ইয়াতে বহি আছো গোটেই ইন্তজার করে আছে সবে ইয়ার বাকি কি হল ই লগতে রজনীগন্ধা এটা আনিছিল কিন্তু ইয়াত গুটকা সুটকা এলাউড নহয় আর আপনি রজনীগন্ধা সজনীগন্ধা কিনা আনব নয়। সো ইয়াৰ লগতে ডাষ্টবিনত পেলাই দিয়া হ'ল মানে আপডাউনৰ ৰেটটো হৈছে আপোনাৰ কিমান ল'লে আমাৰ 100 টকা লৈছো ন পাৰ হেড 100 ৰুপিজ আপ এণ্ড ডাউন উইদিন 3 আৱাৰ্ছ তাৰ পৰা ঘূৰি আহিব লাগিব তেতিয়াহে ভেলিড থাকিব মানে নহ'লে ভেলিড নহয়। সো আমিতো বেছি টাইম নকৰোঁ, আধা ঘণ্টামান থাকিম তাত আহি যাম তাৰপিছত আপোনালোকক ৰোপৱে দেখাম, অলপ ধৈৰ্য ধৰক। সো বৰ্তমান আমি ফোৰ্থ ফ্ল'ৰত লিফ্টত আহিলোঁ, লিফ্টত ফোৰ্থ ফ্ল'ৰলৈ আহিব লাগে তাৰপিছত ইয়াৰ পৰা আমি যাব লাগিব। সো ইয়াত আমাৰ ৰোপৱে খাৰা হৈ আছে অলৰেডি পিছফালে দেখিব পাইছে। সো মানুহ হোৱা নাই হোটেলে, সো মানুহ হ'লে যাম আৰু এতিয়া বৰ্তমান। সো বর্তমান রোপওয়ে স্টার্ট দিছে যাবলৈ অন্তি চেস ন। সো সলিব স্টার্ট দিছে এতিয়া গাড়ি উঠা নিছ নাই লিফট উঠা নিছ নাই দেখো তুমি হ্যাঁ। সো এই পিছফালে থাকা দুমানন্দ এই দুমানন্দ দেখি পাইছে দুমানন্দ হৈ যাম। আৰু এইয়া মই ওপৰৰ পৰা দেখাব বিচাৰিছো আপোনালোকক উৰ্বশী আইলেণ্ডৰ এটা ভিউ, বহুত ধুনীয়া লাগিছে নজাৰা ইয়াৰ পৰা। আৰু এইটো ইণ্ডিয়াৰ লংগেষ্ট ৰিভাৰ ৰোপৱে হয়। সো বেসিক্যালি এনেকুৱা মাউণ্টেইন এৰিয়াত হয় ৰোপৱেবিলাক কিন্তু ইয়াত বহুত ভাল লাগিছে যিহেতু ইয়াত ৰিভাৰ ৰোপৱে হয় আৰু গোটেই গুৱাহাটীখন দেখি পায় যিহেতু।
সো এটা রাউন্ড ভিউ দি দিছো আপোনালোকক বহুত ধুনিয়া লাগিছে এফালৰ পৰা এক্সিকিউট ইয়াৰ সো ৰোপে ৰোপে শুনি আছিলো ফাইনালি গুৱাহাটী ৰোপে এতিয়া ভাল লাগিছে কিন্তু অলপ গৰম লাগিছে হে লাগে এসিটো কাম কৰা নাই নেকি উমানন্দ পাই উমানন্দ পাই নহয় জানো আৰু টোটেল কেপাচিটি কিমান ইয়াত 32 কেপাচিটি 2560 কেজি আমাৰ ইয়াত 30 নাই বাৰু 20 মান আছে 15 মান আছে আৰু কৰোণাৰ কাৰণে অলপ মানে কম মানে উঠাইছে চ' কি মাজতে কিবা বেয়া হৈছিল বোলে দাদা মেইনটেনেঞ্চ নহয় জানা মটৰ প্ৰব্লেম চ' দুদিনমান অফ আছিল মাজতে মটৰ প্ৰব্লেমৰ কাৰণে কিন্তু এতিয়া আকৌ ফুল অন চলি আছে চ' সকলোৱে আহিব উঠিব ইয়াতে ফিল ল'ব ব্ৰহ্মপুত্ৰৰ ওপৰত ফাৰ্ষ্ট ৰোপৱে চ' এতিয়া বৰ্তমান উমানন্দ ওপৰত উঠিছোঁ আৰু চ' ভগৱান চ' এতিয়া বৰ্তমান উমানন্দ এইটো উমানন্দ কেইডাল ৰছী দুডাল ৰছীত কভাৰ হয় ন দুডাল ৰছী তিনিডাল এডাল চেফটি মাজৰ ৰূপডালৰ কাৰণে চলে ন বাকী দুডালৰ ওপৰত কি কাম আচ্ছা আৰু বেলেঞ্চটো আৰু নহয় জানো মাজৰ ডাল চলি আছে ন ঘূৰি আছে ন মাজৰ ডাল আচ্ছা আচ্ছা বৰ্তমান উমানন্দৰ ওপৰত এয়া উমানন্দ ভগৱানক শ্ৰদ্ধা জ্ঞাপন কৰিলোঁ ইয়াৰ পৰাই আৰু চবে ফূৰ্তিত আছে চবে ভিডিঅ' কৰি আছে ভাল লাগিছে ন হেলিকপ্টাৰ উঠালি বিদ্যুতে ক'ব বিদ্যুতৰ কেনেকুৱা লাগিছে উঠি ৰবৈত ভাল লাগিছে আগতে ৰবৈত উঠিছেনে বিদ্যুতে 7 ইয়াৰ্ছ গুৱাহাটীত থাকিলে কিন্তু এইবাৰ ফাৰ্ষ্ট ৰোপৱে উঠিছে কিন্তু ৰোপৱে নতুনকৈ আহিছে যেতিয়া ভাল ট্ৰিপ ন ভাল লাগিছে এইফালে দা মাইটি ব্ৰহ্মপুত্ৰ ইফালে আপোনালোকক বগীবিল ফালে ব্ৰহ্মপুত্ৰ দেখালোঁ এইফালে হৈছে ভৰাইঘাটৰ ফালৰ পৰা বগীবিল ভৰাইঘাটৰ পৰা ব্ৰহ্মপুত্ৰ দেখাইছে চ' বৰ্তমান আমি উমানন্দ ক্ৰছ কৰিছোঁ বহুত ধুনীয়া লাগিছে ভিউটো কি নাজাৰা মানে গুৱাহাটী চ' বিউটিফুল এভৰি ওৱান হেজ টু এগ্ৰি ডেট এতিয়া আপোনালোকক ৰাউণ্ড ভিউ এটা দিওঁ হাউ এ চিটি কেন বি চ' প্ৰিটি চ' আজি অলপ কম স্পীডত গৈ আছে বোলে নৰ্মেলি ইয়াতকৈ বেছি স্পীড দিব পাৰে নৰ্মেলি 7 মিনিটছ ন নৰ্মেলি 7 মিনিটছত ৰাইডটো কমপ্লিট কৰিব পাৰি কিন্তু এতিয়া 10 মিনিটছমান লাগিব 10 মিনিটছ নহয় আৰু 5 মিনিটছমান হৈছে নিচিনা লাগিলে কিন্তু পালোহিয়ে দেখোন আপুনি চ' কিছুদিন ৰানিং হোৱাৰ পিছতে স্পীডটো বঢ়াব আৰু কেপাচিটিও বঢ়াব কাৰণ এতিয়াতো ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰিব লাগে সেইকাৰণে আৰু বৰ্তমান চ' মেচিন ৰোপৱে মেচিনবিলাক চব হৈছে ছুইজাৰলেণ্ডৰ আৰু টাৱাৰবিলাক হৈছে কলকাতাৰ পৰা বিল্ড কৰিছেনে কলকাতাৰ পৰা আনিছে আৰু কিন্তু বাকী এইবিলাক য'ত আমি উঠি আছোঁ চ' মেড ইন ছুইজাৰলেণ্ড চ' লেটছ ট্ৰেভেল ইন মেড ইন ছুইজাৰলেণ্ড গৰম লাগি গ'লোঁ থামি গ'লোঁ ফেন আছে কিন্তু এচি নাই আৰু অলপ গৰম লাগিব যদি ৰ'দ চ'দ দিয়ে গৰম লাগিব পাৰে আৰু এতিয়াতো কম মানুহ ষ্টিল গৰম লাগিছে কিন্তু এইটো ডিচএডভান্টেজ থাকিব বেছি মানুহ হ'লে গৰম লাগিব পাৰে গৰমে ভিতৰত বহুত ৰোপৱেটোৰ বিষয়ে জানিলো ভাল লাগিল চ' এতিয়া লেণ্ড কৰিব হৈছে আৰু নিয়াৰলি লেণ্ডিং কৰিব হৈছে চ' আপোনালোকক এইটো চাইড দেখাম অলপ অলপ চ' বৰ্তমান খুৰাক লগ পাই গ'লোঁ খুৰাৰ নৰ্থ গুৱাহাটীৰ ঘৰ কিন্তু আজি ফাৰ্ষ্ট টাইম উঠিছে মই চিলাপথাৰৰ পৰা আহি আজি উঠি গ'লোঁ ইমান দূৰৰ পৰা আহি উজনি অসমৰ পৰা মই এনেই ষ্টেচনৰ ওচৰৰ মানুহে ট্ৰেইন ফেইল কৰে কি কৰে
তো খুড়াই কৈছে মানে এখন ট্রাক এখন রশিয়ে ট্রেঙ্কে টানি দিয়ে তো ইয়াতনো কি ডাঙর কথা নয় জানা এখন এডাল রশিয়ে আমাক লৈ আহিছে এটা রশিদ উঠি আছো দেই ভাল লাগিল সবকে লগ পাই হয় হয় শিলাপথাৰ শিলাপথাৰ মানে মই থাকোয়ে শিলাপথাৰ পৰা এক তারিখে আহিলো মই তো রোপে উঠো বুলি আহিলো আৰু ন আজি মই আসল ভাই শিবাগৰ শিবাগৰ আচ্ছা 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 শিবাগৰ কোন জায়গা শিবাগৰ আমুলি আচ্ছা সো আমি কাছাৰীৰ পৰা আহি থকা পাৰ্টি এতিয়া লেণ্ডিং কৰিব লৈছোঁ আৰু নৰ্থ গুৱাহাটীৰ পৰা উঠিব বেলেগ পাৰ্টিবিলাকে এই বস্তুটো এতিয়া কি ইয়াৰ পৰা যাব নেকি এইটো গ'লে ন চ' বৰ্তমান উই আৰ ইন নৰ্থ গুৱাহাটী আৰু নৰ্থ গুৱাহাটীত চাবলগীয়া বহুতো ধুনীয়া ধুনীয়া জেগা আছে বহুত এক্সপ্ল'ৰ কৰিব পাৰি নৰ্থ গুৱাহাটীত এতিয়া আমাৰ কেছটো কি হৈ গ'ল আমি একচুৱেলি ভাবিছিলোঁ অলপ আধা ঘণ্টামান থাকি পেলাই যাম ঘূৰি যাম বুলি কিন্তু এতিয়া আমি আমাৰ টাইমিংটো অলপ খেলিমেলি হৈ গ'ল মানে এতিয়া 12:30 পৰা 1:30লৈকে একচুৱেলি লাঞ্চ ব্ৰেক হয় চ' আমি লাঞ্চ ব্ৰেকটো ইয়াতে ৰৈ দিব লাগিব অলপ তলৰ ফালে এক্সপ্ল'ৰ কৰি চাম কি আছে কি নাই চ' এতিয়া আমি নৰ্থ গুৱাহাটীৰ ৰোপৱে টাৰ্মিনেলত আছোঁ আৰু এতিয়া বৰ্তমান চবে ফটোশ্বুট কৰি আছে কিবা কিবি কৰি আছে আৰু মই আপোনালোকক এটা ৰাউণ্ড ভিউ দিব বিচাৰিছোঁ গোটেই গুৱাহাটী চিটিখনৰ আৰু কি ধুনীয়া গুৱাহাটী চিটিখন মানে ৱাট এ বিউটিফুল প্লেচ ইট ইজ আৰু এইফালে গান্ধী মণ্ডপ আছে চ' গান্ধী মণ্ডপত ইণ্ডিয়াৰ থাৰ্ড টলেষ্ট নেশ্যনেল ফ্লেগখন আছে আৰু এয়া হৈছে আমাৰ ফেমাছ উমানন্দ আইলেণ্ড দ্য স্মলেষ্ট ৰিভাৰ আইলেণ্ড অফ ইণ্ডিয়া অফ আছাম আৰু এয়া হৈছে সুপৰ্ণখা সুপৰ্ণখাৰ লেভেললৈ যদি পানী আহে তেতিয়া গোটেই একচুৱেলি অসম আৰু গুৱাহাটী চব ডুবিব আৰু এয়া হৈছে উৰ্বশী আইলেণ্ড চবেই জানে বহুত ধুনীয়া চ' আপোনালোকে নাজাৰা এনজয় কৰক এতিয়া আৰু ভেৰি চুন এক্সপ্ল'ৰ কে কে চিত আপোনালোকে পাব নতুন এক্সাইটিং প্লেচেছ টিল দেন প্লিজ ষ্টে টিউনড এণ্ড ছাবস্ক্ৰাইব এক্সপ্ল'ৰ কে কে চি চাবলৈ নাপাহৰিব লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ এভৰিওৱান